মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়খন উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ সামাজিক আৰু ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দ্বাৰা 2014 চনত স্থাপিত। অসম চৰকাৰৰ 2013 চনৰ আইনৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু UGCৰ 2F আইনৰ দ্বাৰা অনুমতিপ্ৰাপ্ত। বৰ্তমান নগাঁৱৰ মাজমজিয়াত কলংপাৰত বিশ্ববিদ্যালয়খনৰ মূল কেম্পাছৰ লগতে গুৱাহাটীৰ ৰূপনগৰতো এই বিশ্ববিদ্যালয়খনৰ আন এক আটকধুনীয়া কেম্পাছ আছে। দুয়োটা কেম্পাছতে নিয়মীয়া পাঠদান চলি আছে। নগাঁৱৰ ৰাইডিঙিয়াত অসম চৰকাৰে বিশ্ববিদ্যালয়খনৰ স্থায়ী কেম্পাছৰ কাৰণে ইতিমধ্যে 300 বিঘা মাটি দিছে আৰু তাত অসম চৰকাৰৰ দ্বাৰা আন্তঃগাঁথনি নিৰ্মাণৰ বাবে প্ৰদান কৰা 10 কোটি টকাৰে নিৰ্মাণ কাৰ্য চলি আছে। গুৰুজনাৰ আদৰ্শৰে প্ৰতিষ্ঠিত বিশ্ববিদ্যালয়খনত বৰ্তমান আণ্ডাৰ গ্ৰেজুৱেট, পষ্ট গ্ৰেজুৱেট, PhD পাঠ্যক্ৰমৰ উপৰিও কিছুমান বিষয়ত যেনে পাৰফৰ্মিং আৰ্টছ, যোগিক এণ্ড নেচুৰোপেথী, কম্পিউটাৰ ছায়েন্স আদি বিষয়ত ডিপ্ল'মা আৰু চাৰ্টিফিকেট কোৰ্চৰো ব্যৱস্থা আছে। তদুপৰি নিয়মীয়া পাঠ্যক্ৰমৰ উপৰিও ছাত্ৰ ছাত্ৰীক নিজৰ ৰুচি অনুযায়ী দক্ষতা বৃদ্ধিৰ কাৰণে অসম চৰকাৰৰ স্কিল ডেভেলপমেণ্ট মিছনৰ জৰিয়তে বিভিন্ন বিষয়ত দক্ষতা বিকাশৰ প্ৰশিক্ষণৰো ব্যৱস্থা আছে। ছাত্ৰ ছাত্ৰীসকলে UGC নেট, UPSC, APSC, বেংক PO আৰু অসম চৰকাৰৰ চাকৰিৰ বাবে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অতি সামান্য ফিজৰ বিনিময়ত কোচিং ক্লাছৰো ব্যৱস্থা আছে। দক্ষ আৰু অভিজ্ঞ শিক্ষকৰ দ্বাৰা ডিজিটেল ক্লাছৰুমত নিয়মীয়াকৈ পাঠদান কৰা হয় আৰু চইচ বেছ ক্ৰেডিট ছিষ্টেমৰ দ্বাৰা পৰীক্ষা সময়মতে অনুষ্ঠিত কৰি ছাত্ৰ ছাত্ৰীক ন্যায্যতা প্ৰদান কৰা হয়। ডিজিটেল লাইব্ৰেৰী, উন্নত মানৰ কম্পিউটাৰ লেবৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ জ্ঞানৰ পৰিধি বৃদ্ধিৰ ব্যৱস্থাও আছে। বিশ্ববিদ্যালয় এখন কেৱল শিক্ষিত নিবনুৱা উৎপাদনৰ কেন্দ্ৰ হ'ব নোৱাৰে, সেয়ে এই বিশ্ববিদ্যালয়ত নতুন শিক্ষানীতিৰ আধাৰত ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলক নৈতিক আৰু আধ্যাত্মিক শিক্ষাৰে শিক্ষিত কৰাৰ উপৰিও ছাত্ৰ ছাত্ৰীৰ বিভিন্ন বিষয়ৰ ওপৰত দক্ষতা বৃদ্ধিৰ জৰিয়তে ভৱিষ্যতে অৰ্থনৈতিক স্বাধীনতাৰ লগতে নিজকে প্ৰতিষ্ঠা কৰাৰ বাবে শিক্ষা দিয়া হয়। আশা কৰা হৈছে বিশ্ববিদ্যালয়ৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মানৰ শিক্ষা ব্যৱস্থাৰ জৰিয়তে সুস্থ, সবল আৰু দক্ষ নাগৰিক হৈ নিজৰ লগতে দেশ আৰু জাতিক সবল নেতৃত্ব প্ৰদান কৰিব। গতিকে পলম নকৰি আজিয়ে শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ত নাম ভৰ্তি কৰি নিজৰ ভৱিষ্যত সুৰক্ষিত কৰক। সবিশেষ জানিবৰ বাবে ভিজিট কৰক www.mssv.ac.in।